আপোনালোকক লগত লৈ মই অসম চৰকাৰৰ বিৰুদ্ধে সংগ্ৰাম আৰম্ভ কৰিব খুজিছো। এই সংগ্ৰামখন তিনি ধৰণৰ হ'ব পাৰে। এক নম্বৰ, যিবিলাক গাঁও এই অৰুণাচলৰ লগত সামিল কৰিবৰ কাৰণে অসম চৰকাৰে ষড়যন্ত্ৰ কৰিছে, সেই গাঁৱৰ ৰাইজে ঐক্যবদ্ধভাৱে আন্দোলন গঢ়ি তোলা, এঘাৰখন বা তেরখন বা ২৯খন যেখন গাঁৱে কওক, যাক যাক অরুণাচললৈ দিব খুজিছে তেওঁলোকে আমি কোনো পধ্যে অরুণাচলত সামিল নহওঁ বুলি এইটো আন্দোলন গঢ়ি তোলা এক নম্বৰ। দুই নম্বৰ, সেই এঘাৰখন বা তেরখন গাঁৱৰ লগত জাগুলৰ মানুহ আৰু সদৌ অসমৰ মানুহে আন্দোলন গঢ়ি তোলা, তাৰ লগত অসমৰ সকলো জাতীয় সংগঠনে সহযোগিতা কৰা, ইয়াক এটা জাতীয় আন্দোলনত পরিণত করা। আর তিন নম্বর আন্দোলনটি হল অসম বিধানসভার ভিতর অসম সরকারক অসমর মাটি আর অসমর গাঁও কোনো পক্ষে অরুণাচলক দিব নালাগে বলে বিধানসভার ভিতর সংগ্রাম করে রাইজর দলে এই তিনিওটা কাম করব বলে। কি তিনিওটা কাম? এক নম্বর, যিমানবিলাক গাঁও অরুণাচললৈ দিব খুজিছে তেওঁলোকক লগ লগাই গাঁওবিলাকৰ পৰা আন্দোলন গঢ়ি তুলিব। এক দুই নম্বৰ, বাকী অঞ্চলৰ ৰাইজক লগত লৈ ঐক্যবদ্ধভাৱে সামগ্ৰিকভাৱে অসমৰ জাতীয় আন্দোলন এটা গঢ়ি তুলিব। দুই আৰু তিনি নম্বৰ, অসম বিধানসভা অসমৰ গাঁও অৰুণাচল বা মেঘালয় বা নাগালেণ্ড বা মিজোৰামক দিব নোৱাৰিব বুলি সাংবিধানিক মাটি এক চিকুটো আমি নিদিওঁ বুলি বিধানসভাৰ ভিতৰত সংগ্ৰাম কৰি তুলিব, আৰু সেইটোৰ দায়িত্ব মই লৈছোঁ। এইকেইটা কথা আপোনালোকক কলো। এতিয়া মই জানো যে এই অঞ্চলৰ ৰাইজে বা এই অঞ্চলৰ ব্যৱসায়ীসকলে এই অঞ্চলৰ বহু মানুহে কয়লা খান, মই জানো। মই এই কয়লা খানাটোৰ বিৰুদ্ধে মাজে মাজে মাতো দিওঁ, আপোনালোকে সকলোৱে জানে নিশ্চয়। আজি যদি কেনেবাকৈ এই গাঁওবিলাক অৰুণাচলৰ হাতলৈ যায়, মই তেওঁলোকক কৈছো যিবিলাকে এই কয়লাৰ পৰা সিন্ডিকেট তৈয়ার করে ইয়ার পর কমিশন খাই আছে, এক লাখ কয়লা ৫০,০০০ বা ৫৫,০০০ টাকা কমিশন খাই আছে, মই তেওঁলোকক কৈছো যে তোমালোকে যিবিলাক গাঁৱৰ পৰা কয়লা উঠোৱাৰ কাৰণে তোমালোকে কমিশন খাই আছা, তোমালোকৰ কমিশন কৌ মুদা বলি যদি এই গাঁওবিলাক অৰুণাচললৈ গৈছে, হয়নে নহয়? আসলে এই পাহাড়বিলাকত থকা কয়লাবিলাকৰ মালিক হব লাগে ৰাইজ। সেই কয়লাবিলাকৰ মালিক হব লাগে ৰাইজ, কিন্তু ৰাইজে কয়লা খান্দি কোনোবাই এক বস্তা কয়লা আনি যদি এক কেজি কয়লাত এক টকা পায়, সেই দিশপুৰত বহি থকাবিলাকে তাতকে দুগুণ বা তিনিগুণ এক কেজি কয়লাৰ পৰা কমিশন হিচাপে কাটি ৰাখে। মই এইটো তীব্ৰ বিৰোধিতা কৰোঁ আৰু ৰাইজে এই কয়লাৰ ওপৰত অধিকাৰ পাব লাগে বুলি আমি ৰাইজৰ দলে বিশ্বাস কৰোঁ। যদি কাইলৈ কোনোবা এজন মানুহে নিজক জীয়াই ৰাখিবৰ কাৰণে অকণমান কয়লা আনে, তাৰ ওপৰত কোনো গুণ্ডাই অবৈধ কৰ সংগ্ৰহ কৰিব পাৰিব নোৱাৰে, কেতিয়াও কৰিব নালাগে, এইটোত মই বিশ্বাস কৰোঁ। মই বিশ্বাস কৰোঁ, আমাৰ ৰাইজৰ দলে বিশ্বাস কৰে যে কয়লাৰ অধিকাৰ জনতাৰ হাততে থাকিব লাগে। এতিয়া দুই নম্বৰ কথাটো আছিলে যে ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ পাতৰ দাম এতিয়া কেইটকা হৈ আছে? ৮ টকা নহয়, ৭ টকালেও নামিছে নেকি? ৭ ৭ টকা নহয়। মইতো ভাবো যে এক কেজি পাত উৎপাদন কৰিবৰ কাৰণে কি জানি ৮ টকা ৯ টকা মান খৰচে হৈ যায়, হয়নে? আজিকালি পাত তুলিবৰ কাৰণে ৩ টকা মান নহয় জানো? কেনেকুৱা ৪ টকা অকল তুলিবৰ কাৰণে, ৫ টকাও লয়। ৫ টকা যদি এক কেজি পাত তুলিবৰ কাৰণে লয়, সাৰৰ দাম, মাটিৰ দাম, হয়নে, দৰৱৰ দাম, হ্যাঁ, আকৌ সেইটো নি কেৰিং কৰি থৈ অহাৰ দাম, হয়নে,
তেতিয়া হলে মালিকৰ কাৰণে কিবা থাকে নে একোৱে নাথাকে নহয় জানো গতিকে আজি এই মঞ্চৰ পৰা মই অসম চৰকাৰৰ ওচৰত দাবী জনাওঁ যে অসম চৰকাৰে অসমৰ ক্ষুদ্ৰ চাহ খেতিয়কৰ পাতৰ এটা মিনিমাম ৰেট ঘোষণা কৰি দিব লাগে অন্তত পক্ষে অতি কমেও 25 টকা অতি কমেও কোনোবা ফেক্টৰিয়ে যদি কোনোবা ক্ষুদ্ৰ চাহ খেতিয়কৰ পৰা মাটিৰ কিবা ক্ষুদ্ৰ চাহ খেতিয়কৰ বাগানৰ পৰা যদি চাহপাত কিনে অতি কমেও 25 টকা দিব লাগিব তাতকে ওপৰত যদি 50 টকা হয় ভাল হয় আপোনালোকে কেতিয়াবা চাহপাত যে আমি কিনি খাওঁ কিনি খোৱা চাহপাতৰ দাম কেতিয়াবা কমা দেখিছেনে হয়নে ন কিন্তু আমি কেতিয়াবা 35 টকাত চাহপাত কেঁচা চাহপাত বিক্ৰী কৰোঁ আৰু তাৰপাছত যেতিয়া বেছিকৈ চাহপাত ওলায় তেতিয়া আমি 8 টকা বা 7 টকাত বিক্ৰী কৰোঁ হয়নে ন চাহপাতৰ দাম কমা নাই কিন্তু কেঁচা চাহপাতৰ দাম কমিছে তাৰমানে কি চৰকাৰে মালিকবিলাকৰ লগত লগ লাগি মালিকক লাভ খাবৰ কাৰণে দুখীয়া মানুহবিলাকক লুণ্ঠন কৰিছে হয়নে নহয় এফালে যে দুখীয়া ক্ষুদ্ৰ চাহ খেতিয়কসকলক আমাক লুণ্ঠন কৰিছে আমাক ক্ষুদ্ৰ চাহ খেতিয়কৰ ওপৰত চৰকাৰে টেক্সো বঢ়াই দিছে আনফালে দি সকলো বস্তুৰ মূল্য কি পৰিমাণে বঢ়াই দিছে বাৰু মূল্য বৃদ্ধি কেনেকৈ হৈছে বাৰু নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হোৱাৰ আগতে নৰেন্দ্ৰ মোদী ভাইয়ৰ বেহেনো